নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালকৈ আছে আপোনালোকৰ আশীৰ্বাদত আমিও বহুত বেছি ভালে আছোঁ আৰু দেৰিকৈ ব্লগটো আছে এতিয়া টাইম হৈছে চাওক আৰু ৰাতিপুৱা গা পা ধুই মেলি আজৰি হৈ ৰাতিপুৱাই খালোঁ আমাৰ ৰুটি বনাইছিলে সেয়ে খালোঁ ৰুটি খালোঁ চাউল অকণ আৰু তাৰপিছত গা পা ধুলোঁ গা পা ধুই দাহাক অইল মাছাজ কৰিছোঁ আজি ৰ'দটো বহুত ধুনীয়া দিছে বেছিকৈ ওলাইছে তাৰ কাৰণে ভাবিছোঁ দেহাক অলপ ৰ'দত শুৱাওঁ তাইক আধা ঘণ্টামান ৰ'দত শুৱালোঁ তাৰপিছত অইল মাছাজ কৰি গা ধুৱাই দিলোঁ তাৰপিছত ফিটকৈ শুৱালোঁ তাই ধুনীয়াকৈ শুই আছে আৰু এটা মায়ে ভাত বনাই আছে আৰু দুয়োটা আনিছে কণী আনিছে মোৰ কাৰণে আছে শিঙি মাছ শিঙি মাছটো বনাব লাওশাকৰ হাগেৰে আলু এইবিলাকে বনাব আৰু কণীটো খালি খালি দালি কণীটো আলু দিব ছাগৈ ত দালি বনাব আৰু মিঠা লাভ ভাজি কৰিব এইবিলাকে বনাব আৰু মা এতিয়া ভাত বনাব ভাত হ'লে মই অলপ খাম ৰাতিপুৱা নটামানতে খাইছিলোঁ ৰাতিপুৱাই উঠি চাহ খাইছিলোঁ ৰুটিৰ লগত তো আৰু ভাত নাই খোৱা কালিৰ মুৰ্গী মাংস আছিলে ভাবিলে মাংস খাইছোঁ আৰু আজি নাখাওঁ তাৰ কাৰণে খোৱা নাই তো ভাবিলোঁ এতিয়াই কণী চণী বনালে কণীৰ লগত খাম তোক মায়ে কণী বইল কৰি আছে কণী বইল হ'লে মই ভাত খাম অলপ ভোকো লাগিছে আৰু এতিয়া খালে আৰু দুপৰীয়া নাখাওঁ দুপৰীয়া ভোক লাগিলে খাম নহ'লে নাখাওঁ আৰু এনেকুৱা তোমাৰ বনাই আছে আৰু এইফালে বৌজনীও আহিছে তেখেতে দেহাৰ কাপোৰ চাপোৰ এইবিলাক ধুই দি দিলে ময়ো একদম দুদিন তিনিদিন ধৰি কাপোৰ ধুইছোঁ মই একদম কাঁহ উঠি গৈছে মানে বৌজনীয়ে ধুইছে মইনাই ধুৱাই আৰু দাদাও অহা কাইলৈ বিহাৰৰ পৰা আহিছিলে দাদাৰো কেইটামান কাপোৰ আছে সেইবিলাকো ধুলে আৰু আজি ৰিচেপশ্যন আছে মানে দাদাজি গৈছিলে বিহাৰ কইনানীবাৰ তাৰে আজি ৰিচেপশ্যন আছে মাহঁতে যাব মা যাব দুটা যাব পিনাক যাব দাদা যাব মইনা যাওঁ দেহা এতিয়াও সৰু ভাল নালাগে সৰু গেছৰলৈ বিয়া আছে সেইবিলাক খাবলৈ মই নাযাওঁ তোমাহঁতে যাব ত চাই থাকিব ভিডিঅ'টো শেষলৈকে দিনটো কি হয় কিন্তু আপোনালোকে দেখুৱাই থাকিম আৰু তই পাকঘৰত যাওঁ মাৰ হৈ গৈছে কণী বইল ত মই এতিয়া ভাত খাম মেলা

চাওকচ পেচাব কৰিলে ফিজিকেল সেইকাৰণে ৰুব লগা হয় দুদিন ধৰি টোপনি একেবাৰে কম আছিলে আজি অলপ হৈছে তাই টোপনি মানে টোপনিটো ভালকৈ নোহোৱালে কেনেকৈ নাথাকে কিমান চেষ্টা হ'ব তাই নহয় লগত থাকিব লাগে কেতিয়াবা ধুনীয়া হৈছে ৰাতি মই আঠটামানত লৈ কিনে শুইছোঁ একদম ধুনীয়াকৈ হৈছে ইয়াত হৈছে একেবাৰে ৰাতিপুৱা চাৰিটামান সাৰ পাইছিলে পায়খানা কৰিছে তো মই টেপতো খুলি দিছোঁ আৰু তাক পিন্ধোৱা নাই তাৰপিছত আকৌ চতাত সাৰ পাইছে ফিট কৰি কিনে হোৱালোঁ একেবাৰে চাৰে আঠটাত সাৰ পাইছে ইমান সোনকালে উঠিলে আকৌ ঠাণ্ডা লাগি যাব আৰু ইমান সোনকালে ৰ'দো নোলায় আজি যিহেতু কলি চলি পৰে এইবিলাক তাৰ কাৰণে মই ভাবোঁ অলপ সুবিধা পাওঁ এতিয়া টাইছে তিনিটা মাহঁতে ভাত খাই আছে মা খোৱা নাই দাদা দেউতা আৰু বৌজনে খাইছে তো ময়ো খাওঁ বেয়া হৈ আছে ইফালে পিনা অহা নাই এতিয়ালৈকে পিনা বজাত গৈছে না না ヘヘヘヘヘ。<music> <music> হে গাইজ গুড ইভিনিং সকলোকে বহুত সময়ৰ পিছত আকৌ লগ পালোঁ দুপৰীয়া ভাত পানী খাই বম হ'লোঁ আৰু সম্পূৰ্ণ মানে কি দেহা হৈ আছিল তাইক দুপৰীয়া যে গা পা ধুৱাই দিছিলোঁ তাৰপিছৰ পৰা শুই আছিলে তো তাইৰ লগত ময়ো হ'লোঁ তো সাৰ পাইছোঁ সন্ধিয়া সাৰ পাইছোঁ মানে মায়ে মাতিছিলে পিনাকৈ বেটাকৈ ফোনত পোৱা নাছিলে মায়ে তাৰ কাৰণে মায়ে ফোন কৰি মাতিছে তো ময়ো ফোন কৰিলোঁ মোবাইলটো মানে চাৰ্জ নাছিলে তাৰ সি আহিলে পিছত পাঁচটামান আহিলে সেই ভাত পানী খাই শুই আছে আৰু এতিয়া মই চাহ বনাওঁ আৰু মাহঁতে যাব ৰিচেপশ্যনত ত' তাৰ কাৰণে মই এতিয়াই ভাত বনাই লৈছোঁ মোৰ কাৰণে মই অকলে খাম অলপ ভাত বনাইছোঁ আৰু ফলটো পায়স হৈয়ে আছে পায়সকলে পায়স খাম অলপকৈ আৰু মই চিজাৰৰ পিছৰ পৰা গাখীৰ খোৱাই নাই আৰু অহাকালিও মাংস খোৱা হৈছিলে তাৰ কাৰণে দেউতাক গাখীৰ নাই খোৱা দাদাও নাই খোৱা তো বহুত গাখীৰ জমা হৈ গৈছে তাৰ কাৰণে ভাবিলোঁ আৰু চাউলো আছে জহা চাউল মাহঁতে ঘৰৰ পৰা লৈ আহিছিলে এইবাৰ আৰু চাউল নতুন চাউল পুৰণা চাউল আছে কিন্তু পুৰণা চাউলটো থাকোঁ গোন্ধ নাইকিয়া হৈছে তাৰ কাৰণে মাক ক'লোঁ যে নতুন চাউলেৰে বনাই দিয়ে তো সেই হৈ আহিছে লাহে লাহে হৈ আছে দে আছে দুটা গছৰ প্ৰায় স্পাস হৈ গৈছে দেউতাই গুচি গ'ল দোকানত আকৌ আহিব অলপ খাই চাওক কেনেকুৱা হৈছে আছে মাৰ লগত তিমি চাই আছিলো শিঙি মাছবিলাক জপিয়াইছে দেউতাই আনিছিল যে শিঙি মাছ জপিয়াই আজি ডাঙৰ চাহ কাটিছে মানে মই অকলে খাম তাৰমানে মাকো চাই কাটিব বেছি খাব পৰা নালাগে সদায় সদায় মনে লাগি যায় আৰু এইফালে মই বিয়াত যাবলৈ ৰেডি পেনাকে ৰেডি হ'ল দাদা আগতেই গৈছে মাও ৰেডি হৈ গৈছে অকল দেউতা বাকী আছে দেউতা দোকানৰ পৰা অহা নাই এতিয়ালৈকে দেউতা আহিলে দেউতাই মা একেলগে যাব সেইটোৱে মায়ে পিনাকক কৈ আছে যে দেউতা এতিয়ালৈকে অহা নাই নটাও হৈ গৈছে আৰু ইফালে ঠাণ্ডাও পৰি আছে সোনকালে গৈ খাই আহিব আৰু মই আৰু দেহা থাকিম ঘৰত সেইটোৱে মায়ে চিন্তা কৰি আছে আৰু দেউতা আহিলে দেউতা মা একেলগে যাব পিনাক যোৱাৰ আধা ঘণ্টামান পিছত দেউতা আহিলে তাৰপিছত দেউতাই ৰেডিঅ' হৈ গ'ল আৰু এইফালে ব্লেংকেটটো মায়ে লৈ যাব টান পাইছে তাৰ কাৰণে মায়ে আগেয়ে গুচি গ'ল আৰু এতিয়া দেউতাই গৈ আছে লৈ বিয়াত গ'ল এতিয়া দেহা আৰু মই দেহাক বিচনাত থৈ দিছোঁ মোৰ ক'চতে হৈ আছিলে গিৰিল তলা লগাব লাগিব যে তাৰ কাৰণে তাইক বিচনাত থৈ গৈছোঁ আৰু এইফালে চাই আছোঁ মই ইণ্ডিয়া আইডল ত'ৰাইচ ঘৰৰ সকলোৱে বেছি বিৰাট আৰু দেহা এইফালে হৈ আছে তো এইটো চাঞ্চতে মই ভাত খালে বেছি হোৱা নাই টাইম বেছি হোৱা নাই মানে কি চাৰ্জটা হৈছে ভাত খাই মেলি শুই থাকোঁ দেহাও শুই আছে চব্জি কণী আৰু এইফালে শিং মাছ চব তৰাইচ ভাত পানী খাই থ'লে দুপৰীয়া চব্জি আছে সেইবিলাকে খালোঁ পতাপ পাত খালোঁ দেহা হৈ আছে তাই যদি আকৌ সাৰ পায় তো তাৰ কাৰণে আকৌ কান্দি দিলে সেইকাৰণে পতাপত খালোঁ এতিয়া শুৱাই থৈ দিছোঁ মাহঁতে বিচনাত আৰু এতিয়া এঘাৰটা হয় বেছি টাইম এঘাৰটা মানে কি দহটা পঞ্চল্লিছ হৈছে মাহঁতে আহিব অলপ টাইমলৈকে খাব আহিব পিছত আহিব তো এফালে দেহাক লৈ যাওঁ আমাৰ ৰুমত তাতে শুৱাওঁ তাৰ লগত মই শুই থাকোঁ মা দেউতাহঁতেতো মাতিব তেতিয়া গেট খুলি দিম ত' ভিডিঅ'টো এটা সামৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ লগ পাম অন্যতে ভিডিঅ' সৈতে ভালে থাকিব আপোনালোকে বাই বাই গুড নাইট